বিতা পুত্ৰ আগবঢ়াইছে SBI লাইফ সিনথল কনফিডেন্স প্লাস আৰু এভিভা লাইফ ইনসুরেন্স। যিহেতু গোটেই আন্দোলনটোৰ গুৰিত মই আছিলোঁ, সেইকাৰণে পুলিচক কোনোবাই মোৰ নামটো কৈ দিয়ে বুলি মই গম পালোঁ। সেইবোৰ ঠিক আছে বাৰু, কিন্তু তুমি কথাটো আমাক জনাবতো লাগিছিল। মা দেউতাৰ মনৰ অৱস্থাটো ভাবি চোৱাচোন। আন্দোলনৰ নেতা হৈ সি ঘৰখনকো পাহৰি গ'ল। ৱাৰেন হয় পাৰ্থিৱ চৌধুৰীক মাতক। কিন্তু পাৰ্থিৱ চৌধুৰীয়ে কৰিলে কি? সেই সকলোবোৰ কথা থানাত গম পাব, তেখেতক মাতক। হয় ময়ে পাৰ্থিৱ চৌধুৰী। বলক থানালৈ। কি হৈছে এইবোৰ? এখেতসকল কিয় আহিছে? কোনেও একো নকয় কিয়? ৰাঞ্জু, প্ৰকৃত দোষী যে তুমি নহয়, আন কোনোবাহে আছিল, সেইটো কথা আৰু এতিয়া লুকাই থকা নাই। হেৰা, এটা কথা তুমি মোক এতিয়াও কোৱা নাই কিয়? কথা? মই কোনটো কথা আপোনাৰ পৰা আঁৰত ৰাখো বাৰু কওকচোন। কিয়? চিঠিখন, পুতেৰাই চিঠিখনত কি লিখিছে সেই বিষয়ে? আপুনি তাৰ কথা শুনিবলৈকে নিবিচাৰে বুলি জানো যে। তেনেহ'লে কোৱাচোন, সি এতিয়া ক'ত আছে, কেনেকৈ আছে? তোমালৈ তাৰ বৰ মৰম বুলি মই জানো, কিন্তু তুমিয়ে কোৱাচোন, মই জানো সঁচাকৈ তাৰ শত্ৰু। তেনেকৈ কিয় ভাবিছে বাৰু? এটা কথা জানেনে, চিঠিখন আহিছেহে মোলৈ, চিঠিখন আপোনাৰ কথাৰেই ভৰি আছে। সঁচা? তুমি সঁচাকৈয়ে কৈছানে? কিন্তু সিটো মোৰ ওপৰত অভিমান কৰি গুচি গৈছে, সি আকৌ মোক মনত পেলাব কিয়? তুমি চাগে মোৰ মন ভাল লগাবলৈকে তেনেকৈ কৈছা নহয়? সেয়া, আপুনি আকৌ একেটা কথাকে কৈছে। মই আপোনাক মিছাকৈ ক'ম বুলি আপুনি ভাবিলে কেনেকৈ? কোনো কোনো সময়ত মই নিজৰ ওপৰতে বিশ্বাস হেৰুৱাই পেলোৱা হৈছোঁহে। আপুনি অভিমান কৰিছে তাৰ ওপৰত, আৰু সি আপোনাৰ ওপৰত। আপোনালোক দুয়োৰে সমস্যাটো বুজি পোৱাৰ পাছতো মই একো সমাধান উলিয়াব পৰা নাই। এগৰাকী পত্নী হিচাপেও মই অসফল, আৰু এগৰাকী মাতৃ হিচাপেও। প্ৰাঞ্জুদা, অঁ আহিলা। খোৱা দোৱা কিছু হ'লো? নাই নাই, মই খামহে, তুমি খালা? আমাৰ চেনা জানো ভদ্ৰমহিলা একজন আছে, আমাৰ কয়েকজন ওলাৰ দোকানেই খাই। উনি ৰুটি তৰকাৰী কি টেষ্টি বনায়। হয় নেকি? বেছ ভাল দেখোন। তুমি খাবে না? কোথায় খাবে, কি খাবে? খাম খাম, মোৰ খোৱা বোৱা সব ৰেডি হৈ আছে। কি ৰোজ তুমি ব্ৰেড খাচ্ছ? ও মা, কি করছ তুমি প্রাঞ্জুদা? এই খাওয়াটা খাইলে তোমার শরীরটা কি ঠিক থাকবে? না না, মোর একো কষ্ট নহয়, আর রাতে মই এনে অল্প কমকে খাও। শোনো, আমি মাসিমাকে বলে দেব তোমার জন্য খাবারটা বানাবার জন্য, রাত্রে গিয়ে তুমি ওখানে খেয়ে নাও না, কেমন? না না, না লাগে, দরকার হলে আমি কম বাড়ু। ঠিক আছে, তবে তুমি এখন শুয়ে যাও, আমি বাথরুম থেকে আসি। ঠিক আছে, যা। প্ৰাঞ্জু ৰুমলৈ গ'ল চাগে, কিবা খাইছেনে নাই জানো? কি হ'ল আইজনী, তই দেখোন একোৱেই খোৱা নাই? নাই, খাইছো। তই মোক কিবা এটা কম বুলি কৈছিলি, কচোন কি কবি? আজিকালি ধ্ৰুৱই মাতেই নিদিয়ে, খালি পইচা লগাৰ সময়তহে মাত সাৰ দিয়ে। সেইবোৰ কথা বাদ দিয়া দেউতা,
মই কব খুজিছিলো তুমি বেয়াই পোৱা নেকি? তইনো মোক কি ইমান বেয়া পোৱা কথা কবি, তাকে যে কবলৈ তই চিন্তা কৰিছ, কচোন কয়। মানে দেউতা, ঘৰত থাকি আমনি লগা হৈছে, কিতাপ পত্ৰ পঢ়ি সময় কটাইছোঁ। ভাল কথাহে, মানুহে দেখোন কয়েই কিতাপৰ নিচিনা ভাল বন্ধু আৰু একোৱেই নাই। আমাৰহে আৰু বুজিছ, দৈনিক পেপাৰখনৰ বাহিৰে কিতাপ এখন পঢ়িবলৈ সময় নাপাওঁ। নহয় দেউতা, মানে মই ক'ব খুজিছিলোঁ আজৰি সময়খিনি কটাবৰ কাৰণে মই চাকৰি এটা কৰোঁ। তুমি বা কি কোৱা? চাকৰি? তই? মই আকৌ আমাৰ বাবাকহে চাকৰি কৰাৰ কথা কৈ আছোঁ, তইহে এতিয়া চাকৰি বিচাৰিছ কিয় আই? মই দেখোন তোক সময়ে সময়ে পইচা দিয়েই থাকোঁ। সেইখিনি পইচাৰে মোৰ একোৱেই নহ'ব দেউতা, আৰু কিছু টকাৰ প্ৰয়োজন। একো নকলি যে, লাগে যদি মই বাৰু আৰু কিছু পইচা দি থ'ম দে। নহয় দেউতা, সময় কটাবলৈ তুমিও নাথাকা, ময়ো এনেকৈ অকলে অকলে থাকি বৰ বৰ হওঁ, আৰু মোৰ লগৰ কেইজনী মানে অলৰেডি চাকৰিত জইন কৰিলেই, ভাবিছিলোঁ ময়ো একেলগে। মই বুজিছোঁ, মোৰ অৱশ্যে এই বিষয়ে ক'বলগীয়া একো নাই, খালি মই তোক এনেকৈ মন মাৰি থকাটো নিবিচাৰোঁ আইজনী, মই তোৰ সদায় হাঁহি থকা মুখখনহে চাবলৈ বিচাৰোঁ। দেউতা, হ'ব হ'ব, এতিয়া ভাত খা, খা খা। দেউতা, মাক মাতিছিলে, কিবা কাম আছিলে নেকি? অ বোৱাৰী, নহয়, মই এওঁৰ পৰা কিবা কথা এটা জানিব বিচাৰিছিলো। এওঁ ঘৰত নাই নেকি? মা নাই নহয় দেউতা, নামঘৰলৈ গৈছে, আজি প্ৰাঞ্জুৰ জন্মদিন যে, শৰাই দিবলৈ। এই মানুহজনী আৰু কাম নাই, যিটো ল'ৰাই আমাক এৰি থৈ আন কেনিবালৈ গুচি গৈছে, সেইটো ল'ৰাৰ আকৌ জন্মদিনত শৰাই, কি দৰকাৰ? তেনেকৈ নক'বচোন দেউতা, আমাৰ বেয়া লাগে নহয়, মায়েও বৰ দুখ পাব মনটোত কথাটো শুনিলে। সি নিশ্চয় কোনো বেয়া উদ্দেশ্যলৈ গুচি যোৱা নাই চাগে, তাৰ ওপৰত বিশ্বাস ৰাখকচোন দেউতা। বিশ্বাস, বিশ্বাসক লৈয়ে গোটেই জীৱনটো পাৰ কৰিলোঁ, মোৰ নিজৰ ওপৰত বিশ্বাস, তাৰপিছত মোৰ কৰ্তব্যৰ ওপৰত বিশ্বাস, সন্তানৰ ওপৰত বিশ্বাস, সিহঁতৰ ভৱিষ্যতৰ ওপৰত বিশ্বাস। ই ৰাজীৱে মোৰ আশাটো পূৰণ কৰিলে, ভাবিছিলোঁ ইও তাৰ ব্যতিক্ৰম নহ'ব, কিন্তু দেখিলা নহয়। আপুনি ইয়াতে বহি আছে, নামঘৰলৈ গৈছিলোঁ, শৰাই এখন দিলোঁ, কাৰণটোতো জানেই, আশীৰ্বাদ কৰিব ঈশ্বৰে যাতে তাক কুশলে ৰাখে। মল্লিকা, ৰাতিপুৱা গোঁসাইৰ ওচৰত ভোগ দিছিলোঁ, আৰু এক প্ৰসাদ লোৱা, সকলোকে বিলাই দিবা। হ'ব মা। নামঘৰত বহি থাকিলে মনটো বৰ শান্তি লাগে। মোৰ বিশ্বাস এদিন সি ঘূৰি আহিব। তোমাৰ বিশ্বাসে তোমাক যাতে কেতিয়াও প্ৰবঞ্চনা নকৰে, মই তাকেই কামনা কৰোঁ। এতিয়া যা খবৰ লগে, আৰু শুন, মোক বিচাৰি ইয়ালৈ নাহিবি, যদি কিবা কথা থাকে বিল্ডিঙলৈ যাবি, আৰু এটা কথা, তাৰা আৰু আক্ৰমক মই মাতিছোঁ বুলি ক'বি, আক্ৰমহে পুলিচৰ পৰা আচল কথা উলিয়াব পাৰিব। হ'ব বছ, কাইলৈৰ ভিতৰত সকলো খবৰ পাই যাব। হে প্ৰভু, প্ৰাঞ্জুক তুমি সহায় কৰিবা, তোমাৰ কৃপা দৃষ্টি সদায় তেওঁৰ ওপৰত ৰাখিবা, তেওঁক দীৰ্ঘায়ু কৰি সুস্বাস্থ্যৱান কৰি ৰাখিবা, আৰু মোৰ বিশ্বাসক যাতে তুমি কেতিয়াও হেৰাই যাবলৈ নিদিয়া প্ৰভু, আশীৰ্বাদ কৰিবা।
কি হল, কিয় এনেকৈ চাইছা? নাই, পিছে তুমি ইয়াত কেনেকৈ? মই গম পাইছো যে তুমি আজি ইয়াতে থাকিবা। প্ৰাঞ্জুৰ জন্মদিনৰ দিনাখন তুমি ইয়ালৈ নহাকৈ থাকিবানে? সেয়েহে গোন্ধলৈ লৈ আহি গ'লো। ভালেই কৰিলা। বাৰু ইয়াতে এনেদৰে ৰৈ থাকিবানে? ব'লা বাহিৰত বহিম। ৰবাচোন বৰষা, তোমাৰ চাকৰি পাৰ্টিটো কেতিয়া দিবা? নিদিলাই দে পাৰ্টি। অঁ আহিবা আকৌ ঘৰলৈ, আহিলেই পাৰ্টি হৈ যাব। চোৱা বৰষা, তোমাক যে চাকৰি প্ৰয়োজন নাই সেইটো মই ভালদৰে জানো, আৰু কিয় কৰিছা সেইটোও জানো। তোমাৰ এই মৰম ভালপোৱা সদায় যাতে এনেদৰে থাকক তাৰে কামনা কৰিম। আচ্ছা তোমাৰ পাৰ্টিটো কেতিয়া দিবা? আৰে ভাই বিজনেছ কৰিছা, বিজনেছৰ পাৰ্টি চাকৰিতকৈও ডাঙৰহে হ'ব লাগে। এৰা এই চাকৰি কৰিবলৈ দেখোন মনেই নগ'ল। অৱশ্যে খোজ দিয়াহেঁতেন চাকৰি এটা পালোঁ, কিন্তু সেইটো নকৰিলোঁ, সেইকাৰণে বিজনেছটোকে ষ্টাৰ্ট কৰিলোঁ। অৱশ্যে কষ্ট হয় কিন্তু লাভ নোহোৱাকৈ নাথাকে। আচ্ছা শেখৰ, বিমলৰ কি খবৰ? কিয় সি দেখোন টেটত পালে, গম নোপোৱানি? হয় অঁতো খুব ভাল কথা। প্ৰাঞ্জুটোহে কি কৰে আৰু, কষ্ট কৰিছে, ফলটো সোনকালে পোৱাটোৱে বিচাৰোঁ। যাৰ লগত তোমাৰ দৰে এজনী বান্ধৱী আছে সি ফল নাপায় কোনে পাব? ভাল কথা ক'লা আৰু দেই। আৰে মইনো কি কৰিব পাৰোঁ কোৱা, যি কৰে এতিয়া প্ৰাঞ্জুৰ ওপৰতহে নিৰ্ভৰ কৰে। পিছে তাৰ কিবা খবৰ খাতি পাইছানে? খুব ব্যস্ত বোধ হয়। গম পাইছোঁ। বাৰু শুনা, মই এঠাইত যাব লগা আছে, তোমালোকৰ ঘৰৰ আগেৰে যাম, তুমি যদি যোৱা মোৰ লগতে যাব পাৰিবা। ঠিক আছে। কি খবৰ আনিছো? বস খবৰ এটা পাইছোঁ, মণিপুৰী বোলে পুলিচৰ হাতত ধৰা পৰিছে। কেতিয়া ক'ত ধৰা পৰিছে? ৰেলৱে পুলিচৰ হাতত। সি আমাক মাল দিব লগা আছিল নেকি? নাই, সি আমাক অহা মাহতহে মাল দিয়াৰ কথা আছে। ই কুকুৰে তাৰমানে আমাৰ কথা নাৰাখিলে, ই নিশ্চয় আন কাৰোবাক মাল দিছে। কাক মাল দিছে খবৰ ৰাখিছ? কোনোবা বিহাৰী এটাক দিয়া বুলি শুনিছোঁ, তাক সোধোতে মিছা মাতিছে নাই দিয়া বুলি। এতিয়া যা খবৰ লগে, আৰু শুন মোক বিচাৰি ইয়ালৈ নাহিবি, যদি কিবা কথা থাকে বিল্ডিঙলৈ যাবি। আৰু এটা কথা, তাৰা আৰু আক্ৰমক মই মাতিছোঁ বুলি ক'বি, আক্ৰমহে পুলিচৰ পৰা আচল কথা উলিয়াব পাৰিব। হ'ব বস, কাইলৈৰ ভিতৰত সকলো খবৰ পাই যাব। ঠিক আছে তহঁতি যা। হেল্ল' প্ৰাঞ্জু দা, খাবে? কি বিকাশ, কি আনিলা? পকৰি আনিছি, জানো আজকে এত কাজ ছিল। নেও নেও একটা খেয়ে নাও। পিছে তোমার বাইন্ডিংয়ের কাম শেষ হল? আজকে অনেক করলাম, একটু বাকি আছে, কালকে করে ভেবেছি তারপর ঘরে যাব। ছুটি লইছা, কিবা আছে নাকি? না না, মায়ের কথা মনে পড়েছে, ভেবেছি একটু দেখা করে আসি। বাবার চিঠিও পেলাম, মাটি একটু কিনেছে, আমার কাছে যতটুকু টাকা আছে বাবাকে দিয়ে আসি। বা বেশ বঢ়িয়া, নিজে উপার্জন করা টাকাখিনি ঘর দি বড় ভাল লাগে, নহয়নে বিকাশ? যত কল্পনা করেছিলাম তত রোজগার হয় না দাদা, বাবাকে বলেছিলাম তুমি যতটুকু পারো করো, বাকি আমি দেখে নেব। ইয়ার ঘরের প্রতি ইমান দায়িত্ব আছে, আর মই কাকো নোকোয়াকয়ে গুছি আহিল, কিন্তু এতিয়ালৈকে একো এটা করব পারা নাই, আর যে কিমান দিন লাগিব। প্ৰাঞ্জুদা খাও, খাচ্ছ না কেন? নাই নাই, তুমিয়ে খোৱা। এতিয়াও কওঁ, মোৰ সেয়া ভুল নাছিল, কিছুমান মানুহৰ বাবেহে কথাবোৰ খেলিমেলি হৈ গ'ল। তোৰ কন্দামোৱা মুখখনলৈ আৰু দেউতাই মূৰত আঘাত পোৱা সেই তেজ লগা কপালখনলৈ মনত পৰিলে মনটো হাহাকাৰ কৰি উঠে। দেউতালৈ বৰকৈ মনত পৰিছে মা।
দেউতা তই আহিলি এই ঔষধ সোপা আকৌ কিয় আনিব লাগে আগৰ সোপা আছেই দেখোন আজি ডক্টৰে দুটা নতুন ঔষধ দিছে আয়ুৰ্বেদিক ছাইড এফেক্টো নাই বোলে অ মা মা পানী এগিলাচ লৈ আনাচোন দেউতাক দৰৱ এটা খুৱাব লাগে আনিছো ৰ মিছা মিছি এইবিলাক আনিছ সদায় সদায় তোৰ এই আলৈ আহুকাল বাঢ়িছেহে এতিয়া ডক্টৰে দিলে তুমি যদি নাখাওঁ বুলি ক'লে হ'ব আৰু তোমাক জানো এইবোৰ কথা কোনোবাই শিকাব লাগে লোৱা লাহেকে পানী গ্লাছ খাই দিয়া আজি দেউতাৰক খবৰ ল'বলৈ কলেজৰ পৰা প্ৰফেচাৰ দুজনমান আহিছিল ভালকৈয়ে কথা পাতি আছিল অলপ পাছতে গাটো বেয়া লাগিছে বুলি শুয়েই দিলে কিয় এনেকুৱা হৈছে ৰাজীৱ মোৰ বৰ চিন্তা হৈছে অ মানুহজন ইমান ভাগি পৰিছে মা ডক্টৰে কৈছে দেউতাৰ একো হোৱা নাই কেৱল মানসিক চিন্তাই মানুহজনক এনেকৈ পেলাই দিছে তাতে অৱসৰ ল'লে যে এইটোক কয় ৰিটায়াৰমেণ্ট ছিকনেছ আগতে মানুহজন অনবৰতে ব্যস্ত হৈ থাকে এতিয়া কৰিবলৈ একো পোৱা নাই দেউতাক অকণমান ব্যস্ত কৰি ৰাখিব লাগিব প্ৰফেচাৰ কেইজনৰ মুখেৰে কলেজৰ কথাবোৰ শুনি হয়তো হতাশ হৈ পৰিছে দিয়া গ্লাছটো দিয়া এটা কামকে কৰোঁ দেউতাক এবাৰ বাহিৰলৈ ফুৰাবলৈ লৈ যাওঁ অন্ততঃ মনটো ভাল লাগিব গ'লেহে নিজৰ মতৰ পৰা অকণো ইফাল সিফাল নহয় সেই তহঁতি সৰু থাকোঁতেই দুবাৰমান গৈছিলোঁ তাৰ পাছত তহঁতৰ পঢ়া শুনা কলেজলৈয়ে ব্যস্ত হৈ পৰিল বাকী চব কাম পিঠি দিলে সকলোবোৰ ঠিকেই থাকিলহেঁতেন যদি প্ৰাণজ্যোতিক ঘৰেই নগ'লহেঁতেন আৰু তোমাক মোক কৈ থাকিলে কিটো হ'ব দেউতাৰ আচল মৰম আৰু চিন্তা তালৈহে বেছি হ'ব ৰাজীৱ তাৰ কথা আৰু নুলিয়াবি আৰু তুমি কি কৰি আছা মা অনবৰতে সেই কথাবোৰকে ভাবি চিন্তি তুমি নিজকে কি কৰিছা দেখিছানে তোমাক দেখিলে চাগে দেউতাৰ মনটো অলপ বেছিহে বেয়া লাগে মইতো ঠিকে আছো আপুনি যে অকণো ঠিকে নাই মা চাওকচোন আগতে আপুনি নিজকে কিমান সজাই পৰাই ৰাখিছিল এতিয়া চব বাদ দিলে কেনেকৈনো আগৰ দৰে থাকোঁ কোৱাচোন খাওঁতে শুওঁতে সকলো সময়তে তালৈ মনত পৰি থাকে সি বা কি খাইছে কেনেকৈ আছে কোনে জানে মা তুমিও ভাগি নপৰিবাচোন অকণমান ধৈৰ্য ধৰা মা মই দুখ কৰিছোঁ মই নিজকে এতিয়াও ক্ষমা কৰিব পৰা নাই কষ্ট কৰিছোঁ যদিও মই তোমাৰ আশীৰ্বাদ পাই আছোঁ কাৰণে মই এটা অদ্ভুত শক্তি পাই আছোঁ মা দেউতালৈ বৰ মনত পৰে মা দেউতাই কোৱা কিছুমান কথাৰ অৰ্থ আজি বুজি পোৱা হৈছোঁ মই দেউতাৰ বিপক্ষে কেতিয়াও যোৱা নাছিলোঁ এতিয়াও কওঁ মোৰ সেয়া ভুল নাছিল কিছুমান মানুহৰ বাবেহে কথাবোৰ খেলিমেলি হৈ গ'ল তোৰ কন্দামোৱা মুখখনলৈ আৰু দেউতাই মূৰত আঘাত পোৱা সেই তেজ লগা কপালখনলৈ মনত পৰিলে মনটো হাহাকাৰ কৰি উঠে দেউতালৈ বৰকৈ মনত পৰিছে মা দেউতা
পুত্ৰ আগবহালে এছ বি আই লাইফ চিন্থল কনফিডেন্স প্লাছ আৰু এভিভা লাইফ ইনচুৰেঞ্চ।